মোটো প্রথম ফ্লাইট জার্নি তোমাক কে নম্বর ফ্লাইট জার্নি প্রথম আর ট্রেনিং করে কেন লাগিল প্রায় ছমাহ হয়ে গেল ট্রেনিং আর ঘরের অহা কিমান দিন হল নমাহ মানে বহাগ বিহু আগত এপ্রিলের 5 তারিখে অহা এত কেন লাগিল ইমান দিন আর ট্রেনিংর কিছু লড়াই সোধে মেইন কি বস্তু বা কি কথা ধ্যান রাখলে এজন লড়া বা ছালে অনায়াসে ট্রেনিং ক্লিয়ার করে পাব তোমার ছমহিয়া অভিজ্ঞতার পর কোয়া পজিটিভ থিঙ্কিং করব লাগে কেতিয়া মানে নেগেটিভ ভাবিব নালাগে এনেকুৱা দিন আহিছে নেকি যে ট্রেনিং এৰি যাব মন যায় না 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 তেনেকুৱা দিন আহা নাই এইটো আগতে যেতিয়া আর্মি ট্রেনিং হৈছিলে সেইটো কথা আগত হৈছিলে বৰ্তমান এবিলাক নাইকিয়া হল আগৰ দিনৰ এবিলাক নাই সেইটো বেলেগ আছিল এইবিলাক আজিকালি নাই এটা মানে কি কম ফৌজত আহিলে মানে নিজে মেণ্টেলি ষ্ট্ৰং হ'ব লাগিব নিজৰ মানসিক আপোনাৰ স্থিতিটো হ'বই আৰু বাকী ট্ৰেইনিং কৰি বা অভিজ্ঞতাটো কেনেকুৱা যে জেনেৰেল চিভিলৰ পৰা আহি চিভিল চাৰ্ভিছ নিবিচাৰি ডিফেন্স চাৰ্ভিছ বা পেৰামিলিটিত অহা কেনেকুৱা লাগিছে অনুভৱ আৰু কি আৰু সৰুৰ পৰা এইবিলাকে বিচাৰিছিলোঁ আকৌ য'ত বিচাৰিছিলোঁ তাতে পালোঁ আৰু এইটোৱে আপোনাৰ মানসিক স্থিতি বা আপোনাৰ পৰিকল্পনা থাকিব লাগিব যে ডিফেন্সত যদি চাকৰি কৰাৰ ইচ্ছা আছিলে তেতিয়াহে আপুনি পাৰিব যদি আপুনি ভবা নাছিলে বা কেতিয়াও বিচৰা নাছিলে এনেকুৱা চাকৰি তেন্তে আপুনি টিকি থাকিব হয়তো নোৱাৰিব পাৰে আৰু তোমাৰ অকণমান অভিজ্ঞতা কোৱা ইয়াতে থাকি কেনেকুৱা লাগিল আৰু আমাৰ ফ্লাইট আছে অলপ সময়ৰ পিছতে ইয়াতে দেখিছে আপোনালোকে ইণ্ডিগ' ফ্লাইট ইয়াতে লোডিং হ'ব গোটেই বেগবিলাক ইয়াতে লোডিং হ'ব তাৰপিছত আমি যেতিয়া টাইম হ'ব টাইমমতে গৈ উঠিব লাগিব এইটোৱে কথা আৰু লগত আমাৰ লগত আৰু আছে অকণমান অভিজ্ঞতা কোৱা কেনেকুৱা লাগিল ট্ৰেইনিং কৰি কি ক'বা আৰু এই প্ৰথম চাকৰি পালোঁ ছমাহৰ মূৰত প্ৰথম ঘৰলৈ যাম বুলি ওলালোঁ ঘৰৰ পৰা কেতিয়া আহিছিলা ঘৰৰ পৰা আহিছিলোঁ মই এপ্ৰিলৰ 19 তাৰিখে এপ্ৰিলৰ 19 তাৰিখে মানে বহাগ বিহুৰ পিছত তথাপিও যথেষ্ট সময় হৈ গ'ল আৰু প্ৰথম ট্ৰেইনিঙৰ পিছত প্ৰথম যিহেতু ঘৰলৈ যোৱা হৈছে সেইটো কাৰণে কেনেকুৱা লাগি আছে মনটো হয় আৰু প্ৰায় আমাৰ 80% প্ৰথমেই ফ্লাইট মোৰো যিহেতু প্ৰথমে আমি আগতে ফ্লাইটত উঠা নাই বা তেনেকুৱা কামো হোৱা নাই যে ফ্লাইটত যাবলগীয়া হ'ব আৰু এতিয়া যিহেতু দূৰত আহিছোঁ সেইটো কাৰণে ফ্লাইটত আমি গৈছোঁ ওচৰৰ হোৱা হয় আমি ট্ৰেইনতে গ'লোঁ হয় যিহেতু সময়ো বৰ বেছি নহয় আৰু বাকী ল'ৰাবিলাক ইয়াতে আছে আৰু মোবাইল যিহেতু ইম্পৰ্টেণ্ট গোটেইখিনি চাৰ্জ লগাই বহি আছে আৰু দেৰি আছে আমাৰ অকণমান দেৰি হ'ব তাৰপিছতে আমাৰ ফ্লাইটৰ কামখিনি আৰম্ভ হ'ব বাকী আপোনালোকে জনাব কোনে কোনে কেনেকুৱা ধৰণৰ প্ৰিপাৰেশ্যন কৰি আছে বা কি চাকৰিৰ সৈতে আপুনি জড়িত হ'ব বিচাৰে ডিফেন্স বিচাৰে চিভিল বিচাৰে বা বেলেগ পেৰামিলিটাৰী চাৰ্ভিছ যিকোনো ধৰণৰ আপুনি চাকৰি বিচাৰে আমাক কমেণ্ট কৰি জনাব পাৰে আৰু আমাৰ অভিজ্ঞতাখিনি আমাৰ কামখিনি আমি কি কৰি আছোঁ কেনেকৈ কৰি যাওঁ আপোনালোকক জনাই যাম থুলমূল এটা আভাস দিম বাকী ভিতৰৰ কথা আমি আপোনালোকক জনাব নোৱাৰোঁ এইটো সকলোৱে জানে মাথো কিছু দেখুৱাইছোঁ যাতে নতুন ল'ৰাখিনি বা ছোৱালীখিনি অকণমান উৎসাহ পায় কিবা এটা কৰিব পাৰে ধন্যবাদ